বিহাৰ বিধানসভাত বিজেপিৰ চমকপ্ৰদ জয়ৰ পাছতেই বিজেপিয়ে লাভ কৰিলে নতুন ৰাষ্ট্ৰীয় কাৰ্যকৰী সভাপতি। বিধানসভা নিৰ্বাচনত বিজেপিয়ে দেখুওৱা ফলাফলৰ পুৰস্কাৰ স্বৰূপে ৰাষ্ট্ৰীয় নেতৃত্বই দলটোৰ কাৰ্যকৰী সভাপতিৰ দায়িত্ব প্ৰদান কৰে নীতিন নবী। কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ আৰু বিজেপিৰ ৰাষ্ট্ৰীয় অধ্যক্ষ ৰাষ্ট্ৰীয় সভাপতি জে.পি. নাড্ডাৰ উপস্থিতিত বিজেপিৰ মুখ্য কাৰ্যালয়ত দায়িত্বভাৰ গ্ৰহণ কৰে ৪৫ বছৰীয়া বিহাৰ বিজেপিৰ নেতাগৰাকীয়ে। বিজেপিৰ ৰাষ্ট্ৰীয় কাৰ্যকৰী সভাপতিৰ দায়িত্বভাৰ গ্ৰহণৰ পূৰ্বে বিজেপিৰ মুখ্য কাৰ্যালয়ত দলটোৰ প্ৰতিষ্ঠাপক ডক্টৰ শ্যামা প্ৰসাদ মুখাৰ্জী আৰু পণ্ডিত দীনদয়াল উপাধ্যায়ৰ প্ৰতিমূৰ্তিত মাল্যাৰ্পণ কৰাৰ লগতে পুষ্পাঞ্জলি অৰ্পণ কৰে নৱনিযুক্ত ৰাষ্ট্ৰীয় কাৰ্যকৰী সভাপতিগৰাকীয়ে। आज एक बहुत ही हर्ष का विषय है कि एक बहुत ही प्रामाणिक कार्यकर्ता जिनका समर्पण और सौम्यता हम सभी जानते हैं, वो 5 बार के विधायक हैं, प्रदेश में मंत्री रहे हैं, कई प्रदेशों के प्रभारी रहे हैं, छत्तीसगढ़ में भाजपा की सरकार बनाने में बहुत बड़ा काम किया है और युवा है। तो पार्टी ने एक बहुत ही ऐसा फैसला किया है कि देश के सारे कार्यकर्ता प्रसन्न हैं। मेरे लिए व्यक्तिगत बहुत संतोष का विषय है। मैं पटना साहिब का सांसद हूं और वे मेरे अंदर विधायक हैं। तो एक छोटे कार्यकर्ता को इतनी ऊंचाई पर भाजपा ही बैठा सकती है। तो आज बहुत बहुत अभिनंदन है। मैं उनकी क्षमता से परिचित हूं, उनके समर्पण से परिचित हूं। বিহাৰ বিধানসভাত বিজেপিৰ চমকপ্ৰদ জয়ৰ পাছতেই বিজেপিয়ে লাভ কৰিলে নতুন ৰাষ্ট্ৰীয় কাৰ্যকৰী সভাপতি। বিধানসভা নিৰ্বাচনত বিজেপিয়ে দেখুওৱা ফলাফলৰ পুৰস্কাৰ স্বৰূপে ৰাষ্ট্ৰীয় নেতৃত্বই দলটোৰ কাৰ্যকৰী সভাপতিৰ দায়িত্ব প্ৰদান কৰে নীতিন নবী। কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ আৰু বিজেপিৰ ৰাষ্ট্ৰীয় অধ্যক্ষ ৰাষ্ট্ৰীয় সভাপতি জে.পি. নাড্ডাৰ উপস্থিতিত বিজেপিৰ মুখ্য কাৰ্যালয়ত দায়িত্বভাৰ গ্ৰহণ কৰে ৪৫ বছৰীয়া বিহাৰ বিজেপিৰ নেতাগৰাকীয়ে। বিজেপিৰ ৰাষ্ট্ৰীয় কাৰ্যকৰী সভাপতিৰ দায়িত্বভাৰ গ্ৰহণৰ পূৰ্বে বিজেপিৰ মুখ্য কাৰ্যালয়ত দলটোৰ প্ৰতিষ্ঠাপক ডক্টৰ শ্যামা প্ৰসাদ মুখাৰ্জী আৰু পণ্ডিত দীনদয়াল উপাধ্যায়ৰ প্ৰতিমূৰ্তিত মাল্যাৰ্পণ কৰাৰ লগতে পুষ্পাঞ্জলি অৰ্পণ কৰে নৱনিযুক্ত ৰাষ্ট্ৰীয় কাৰ্যকৰী সভাপতিগৰাকীয়ে। आज एक बहुत ही हर्ष का विषय है कि एक बहुत ही प्रामाणिक कार्यकर्ता जिनका समर्पण और सौम्यता हम सभी जानते हैं, वो 5 बार के विधायक हैं, प्रदेश में मंत्री रहे हैं, कई प्रदेशों के प्रभारी रहे हैं, छत्तीसगढ़ में भाजपा की सरकार बनाने में बहुत बड़ा काम किया है और युवा है। तो पार्टी ने एक बहुत ही ऐसा फैसला किया है कि देश के सारे कार्यकर्ता प्रसन्न हैं। मेरे लिए व्यक्तिगत बहुत संतोष का विषय है। मैं पटना साहिब का सांसद हूं और वे मेरे अंदर विधायक हैं। तो एक छोटे कार्यकर्ता को इतनी ऊंचाई पर भाजपा ही बैठा सकती है। तो आज बहुत बहुत अभिनंदन है। मैं उनकी क्षमता से परिचित हूं, उनके समर्पण से परिचित हूं।